ইমান টিকলা হোৱাটছএপটোত যে ইমানবোৰ সেটিংস আছে কৈ থাকিলে শেষ নহয় গতিকে আজি আপোনালোকক বহুতেই গুৰুত্বপূৰ্ণ চাৰিটা এনেকুৱা ইম্পৰ্টেন্ট সেটিংসৰ বিষয়ে এই ভিডিওটোতে কম যেটো নেকি আপোনালোকে ভিডিওটো যদি কমপ্লিটলি না চাই তেনেহলে আপোনালোকে নজনাকেই থাকি যাব গতিকে আপোনালোকে সম্পূৰ্ণকৈ ভিডিওটো চাই থাকিব আৰু তাৰ আগত যদি আপুনি 50 টকা যদি এতিয়া ইনকাম কৰিম বুলি ভাবে তেনেহলে ভিডিও ডেসক্ৰিপচনত এটা এপ্লিকেশনৰ লিংক দিয়া হৈছে সেই এপ্লিকেশনটো হৈছে ৰোজধন এই যেটো ৰোজধন এপ্লিকেশন আপুনি যদি এতিয়া ডাউনলোড কৰি লয় তেনেহলে আপোনাৰ যেটো ৰোজধন এপ্লিকেশন আছে তাত আপোনালোকে 25 টকা এটা লগে পাব আৰু যদি চাওক ইয়াতে যেটো প্ৰমো কোড আপোনালোকক মই দেখাই আছো সেই প্ৰমো কোডটো যদি আপুনি তাতে যদি টাইপ কৰি দিয়ে তেনেহলে আপোনালোকে আৰু 25 টকা এটা পাব মানে লগে আপোনালোকে 50 টকা এটা পাই যাব এই যেটো ৰোজধন এপ্লিকেশন এই এপ্লিকেশনটোৰ জৰিয়তে আপোনালোকে নিজক নিউজ বা আৰ্টিকেলস বিলাকৰ হৈতে আপডেট কৰি ৰাখিব পাৰিব বিভিন্ন ধৰণৰ নিউজ বিলাক তাতে পাবলিশ হয় আৰু লগতে সেই যিবোৰ নিউজ হ'ব সেই নিউজ বিলাক আপোনালোকে প্ৰতিদিনে যদি এপটো ওপেন কৰি যদি আপোনালোকে যদি চাই থাকে তেনেহলে বিভিন্ন কয়েন্স আপোনালোকে ইনকাম কৰিব পাৰিব আৰু যদি সেই নিউজ বিলাক যদি আপুনি বেলেগলৈ যদি শেয়াৰো কৰে তেতিয়াও আপোনালোকে এই কয়েন বিলাক ইনকাম কৰিব পাৰিব আৰু সেই কয়েন বিলাক ৰাতি 12 বজাৰ পাছত অটোমেটিক্যালি ওয়ালেট মানিলৈকে কনভাৰ্ট হয় মানে যিটো 50 টকা আপোনালোকে পালে সেই 50 টকাটোৰ লগত যোগ হৈ যাব যেতিয়া সেই টকাবোৰ আপোনালোকে ইনকাম কৰিব ইনকাম কৰাৰ পাছত আপোনালোকে পেটিএমত উইথড্ৰ কৰি লব পাৰিব যদি আপুনি ভাবে যে এই এপ্লিকেশনটো ডাউনলোড কৰো তেনেহলে ভিডিওটোৰ ডেসক্ৰিপচনৰ লিংকটো দিয়া আছে সেই লিংকৰ পৰা আপোনালোকে ডাউনলোড কৰি লব টিপ নাম্বাৰ 1 এই যেটো এই টিপটো আমাৰ যিবোৰ লৰাবোৰে এনেকুৱা টিপৰ কোনো কামেই নাই যিবোৰ আমাৰ বাইদেউ ভন্টি আছে তেওঁলোকৰ বাবে এই টিপটো চাওক আপোনালোকৰ যিবোৰ যেটো আপোনালোকে ডিপি ৰাখে আপোনালোকৰ যেটো হোৱাটছএপৰ প্ৰফাইল পিকচাৰ হিচাপে আপোনালোকে ৰাখে আপোনালোকৰ কি হয় বহুতে নিজৰ সিকিউৰিটি কাৰণত যদি এনেকা আপোনালোকে যদি কৰিব বিচাৰে যে আপোনাৰ মোবাইলৰ বাহিৰে আপোনাৰ মোবাইলত যিবোৰ কন্টাক্ট সেভ হৈ আছে সেই সেভ কৰাৰ বাহিৰে বেলেগে যাতে আপোনাৰ যেটো ডিপি আছে সেই ডিপিটো যাতে নেদেখে তাৰ বাবে আপুনি এটা ধুনিয়া সেটিং কৰি লব পাৰে আপুনি যেটো সেটিংস আছে সেটিংসলৈ যাব সেটিংসত যোৱাৰ পিছত একাউন্টছত যাব একাউন্টছত যোৱাৰ পিছত প্ৰাইভেচি আৰু প্ৰফাইল ফটোত আপোনালোকে তাতেই দুটা অপচন দেখিব এভৰিওয়ান আৰু মাই কন্টাক্ট যদি আপুনি এভৰিওয়ানত যদি কৰি থৈ দিয়ে তেনেহলে আপোনাৰ যেটো ডিপি হয় সেই ডিপিটো সকলোৱে দেখিব আপোনাৰ নাম্বাৰটো সেভ কৰাই হওক বা নকৰাই হওক যদি আপুনি মাই কন্টাক্টত যদি সিলেক্ট কৰি দিয়ে তেনেহলে আপোনাৰ মোবাইলত যি গিটা কন্টাক্ট সেভ হৈ থাকিব সেই কন্টাক্ট গিটাহে আপোনাৰ ডিপিটো দেখিব গতিকে বহুত এটা ধুনিয়া সেটিং কাৰণ আপুনি যদি আপোনাৰ যিখন প্ৰফাইল পিকচাৰ হয় সেই প্ৰফাইল পিকচাৰখন সকলোকে যদি আপুনি দেখাব নিবিচাৰে তেনেহলে এই সেটিংটো আপুনি এনাবল কৰি লব পাৰে ৰবচোন আৰু এটা ইন্টাৰেষ্টিং কথা মইতো ডিপি কৈ আছো আপোনালোকে বহুতে ডিপি কৈ থাকে আসলতে আপোনালোকে জানেনে এই যেটো ডিপি হয় এই শব্দটোৰ আগত কি মিনিং আছিল বা বৰ্তমান কি মিনিং হয় ডিপি মানে কি আগতে কি আছিল এই যেটো ডিপি শব্দটো ডেস্কটপ প্ৰফাইল হিচাপে ব্যৱহাৰ কৰিছিল বা ডেস্কটপ প্ৰফাইল হিচাপে আপোনালোকে ফুল ফৰ্ম বুলি আপোনালোকে মানে যেনে ধৰক আগতে অৰকুট আছিল ধৰক আপোনালোকৰ গুগল প্লাস আছিল এইবোৰত যেতিয়া এখন পিকচাৰ এখন যেতিয়া কোনোবা এটা প্ৰফাইলত ৰাখা হয় গতিকে হেতু মানে ডেস্কটপ যিহেতুকে ব্যৱহাৰ কৰা হয় আগৰ দিনত তেতিয়া এটো ডেস্কটপ প্ৰফাইল হিচাপে কোৱা হৈছিল কিন্তু বৰ্তমানৰ সময়ত সকলোৱে স্মাৰ্টফোন ব্যৱহাৰ কৰে আপুনিও হয়তো স্মাৰ্টফোনে ব্যৱহাৰ কৰি আছে মোক বৰ্তমান আপোনালোকে স্মাৰ্টফোনৰ পৰা চাই আছে হয় নহয় তলত কমেন্ট কৰি জনাই দিয়ক গতিকে চাওক আপুনি যেহেতু স্মাৰ্টফোনৰ পৰা সকলোৱে চাই থাকে আজিকালি গতিকে এই যেটো ডিপি হয় এই ডিপিটো ডিসপ্লে প্ৰফাইল পিকচাৰ বুলি কোৱা হয় গতিকে আপোনালোকে হয়তো নতুনকৈ কিবা এটা শিকিলে বা হয়তো আপোনালোকে আগতে জানিব পাৰে তথাপি আপোনালোকক এটা সৰু ইনফৰমেশন দি দিলো এই ভিডিওটোতে আপোনাৰ হোৱাটছএপটোত বা বেলেগৰ হোৱাটছএপ এটা যদি আপুনি জানিব বিচাৰে যে সেই যেটো মোবাইল নাম্বাৰ আছে বা সেই যেটো হোৱাটছএপ একাউন্ট আছে সেই একাউন্টৰ পৰা বেছিকৈ কাৰ লগত কথা পতা হৈছে বা কি হয় আপুনি যদি জানিব বিচাৰে বেছিকৈ কাৰ লগত ফাইল ট্ৰান্সফাৰ হওক ফটো হওক ভিডিও হওক কাৰ লগত বেছিকৈ শেয়াৰ কৰা হৈছে সেই বিষয়ে যদি আপুনি জানিব বিচাৰে তেনেহলে একদম এটা সিম্পল এটা সেটিং আছে সেই সেটিংটোত গলে আপোনালোকে সকলোখিনি ষ্টেটিক্স আপোনালোকে পাই যাব তাৰ বাবে আপোনালোকে সেটিংছলৈ যাব সেটিংছত গৈ আপোনালোকে ডেটা এণ্ড ষ্টৰেজ ইউজেজত যাব আৰু তাৰ পাছত ষ্টৰেজ ইউজেজত ক্লিক কৰাৰ পাছত অকনমান সময় ক্যালকুলেট হ'ব আৰু ক্যালকুলেট হোৱাৰ পাছত আটাইখিনি আপোনালোকে দেখা পাব যাৰ লগত আপুনি বেছিকৈ কথা পাতিছে বা যাৰ লগত বেছিকৈ আপোনালোকে ফাইল ট্ৰান্সফাৰ কৰিছে সকলোখিনি তাতে দেখা পাব তাত আপোনালোকে দেখা পাব কাৰ লগত কিমান কথা পাতিছে কিমানটা টেক্সট মেছেজ দিছে কিমানখন ফটো দিছে কিমানটা ভিডিও দিছে সকলোবিলাক আপোনালোকে তাতে দেখিব পাৰিব নহয়নে বাৰু এটা ধুনিয়া সেটিং লাষ্টত আপোনালোকক বহুতে এটা ধুনিয়া সেটিং কৈ আছো গতিকে আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাই থাকিব আৰু আপুনি যদি নতুনকৈ আমাৰ চেনেললৈ আহিছে তেন্তে সাবস্ক্ৰাইব কৰি লব আৰু লগতে যেটো বেল আছে সেই বেলটো দবাই লব যাতে এনেকুৱা ধৰণৰ যিবোৰ আপোনালোকক টিপছ দিম বা যিবোৰ টেকনলজিৰ লগত যিবোৰ খবৰ আপোনালোকে যাতে নিজকে আপডেট কৰি ৰাখিব পাৰে টিপ নাম্বাৰ 3 বহুত এনেকুৱা মানুহ আছে যি সকলে নেকি কি হয় হাগুতে মুটুতে এনেকৈ আপোনালোকে ক'ব পাৰে মানে ধৰক আপোনালোকৰ ৰাতিপুৱা হওক সন্ধিয়া হওক বহুত এনেকুৱা ফটো দি থাকে বা বহুত এনেকুৱা ভিডিও দি থাকে গতিকে কি হয় যদি আপোনাৰ ইন্টাৰনেটটো এনে গুছি যায়
কাৰণ তেওঁ এখন ফটো দিছে বা ভিডিও এটা দিছে ভিডিওটো দিয়াৰ ফলত আপোনাৰ মোবাইলটোত ইন্টাৰনেটটো গৈছে আৰু লগতে আপোনাৰ যেটো গ্যালাৰি আছে বা যেটো আপোনালোকৰ ফাইল মেনেজাৰ আছে বা যেটো আপোনালোকৰ ষ্টৰেজ আৰু সেই ষ্টৰেজটো ভৰ্তি হৈ যায় বা বহুত এনেকুৱা আননেসেসাৰী কিছুমান ভিডিও তাতে ভৰ্তি হৈ যায় যাৰ ফলত নেকি কেতিয়াবা অশান্তিও লাগে কাৰণ আপোনাৰ 64GB হওক বা 128GB যিমানে নহওক আপোনাৰ ষ্টৰেজ কেপাসিটি আপোনালোকৰ যেটো ষ্টৰেজ হয় সেই ষ্টৰেজটো সদায় ভৰি গৈ থাকে গতিকে তাৰ বাবে এটা ধুনিয়া সেটিংস আছে আপুনি যদি সেই সেটিংটো কৰি লয় তেনেহলে আপুনি নিজৰ ইচ্ছামতে কোনোবাই আপোনাক যেতিয়া মেসেজ কৰিব মেসেজ কৰাৰ পাছত আপুনি নিজৰ ইচ্ছামতে আপুনি চাব পাৰিব যে সেই মেসেজটো আপুনি চাবনে নাচাব বা সেই যেটো ভিডিও হ'ব সেই ফটোখন বা সেই ভিডিওটো আপুনি চাবনে নাচাব এটা ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে সেই ভিডিওটো ডাউনলোড হৈ যাব আপুনি সেই সেটিংটো কৰি ৰাখিবৰ কাৰণে আপোনাৰ যেটো সেটিংস আছে সেটিংসত যাব সেটিংসত যোৱাৰ পাছত ডাটা এণ্ড ষ্টৰেজ ইউজেজত যাব আৰু তাৰ পাছত when using mobile data বুলি যেটো সেটিংস আছে তাত ক্লিক কৰি দিব তাত ক্লিক কৰি দিয়াৰ পাছত আপোনালোকে চাৰিটা অপচন দেখা পাব অডিও ভিডিও তাৰ পাছত ইমেজ আৰু ডকুমেন্টস গতিকে এই যিকেইটা সেটিংস আপোনালোকে দেখিব হয়তো তাতে ক্লিক কৰা থাকিব মানে আপোনাৰ যেতিয়া মোবাইল ডেটাটো অন হৈ থাকিব অন হৈ থকাৰ সময়ত যদি এই যিকেইটা সেটিংস আছে সেই সেটিং কেইটাত যদি আপুনি ক্লিক কৰি ৰাখে তেনেহলে অটোমেটিক্যালি ডাউনলোড হৈ বেলে আপোনাৰ গ্যালাৰিত সেভ হ'ব আৰু আপোনাৰ ইন্টাৰনেটটো খৰচ হৈ যাব গতিকে আপুনি ইয়াতে যিকেইটা সেটিংস আছে সেই যিকেইটা টিক কৈ আছে সেই টিক গিটা আপুনি উঠাই দিব আটাইকেইটাতে আৰু তাৰ পাছত আপুনি ওকে কৰি দিব ওকে কৰি দিয়াৰ পাছত যেতিয়া আপোনাক কোনোবা এজন বন্ধু বা যেনেকৈ আপোনালোকক দিয়ে ৰাতিপুৱা গধূলি গুড মৰ্নিং গুড নাইট এনেকুৱা যিবোৰ মেসেজ দিয়ে সেই মেসেজবোৰ আপোনাৰ নিজৰ ইচ্ছামতেহে আপুনি ডাউনলোড কৰিব পাৰিব যেতিয়া আপুনি ডাউনলোডত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে সেই মেসেজটো ডাউনলোড হৈ যাব কেতিয়াবা বৰকৈ হয় আমাৰ যিবোৰ ডেকা ডেকেৰি যিবোৰ আছে তেওঁলোকৰ বেছিকৈ হয় কি হয় কোনোবা এজনে বা তেওঁৰ গাৰ্লফ্ৰেণ্ডে হোৱাটছএপত মেসেজ কৰি আছে কিন্তু সেই মেসেজটো তেওঁ চাব নোৱাৰে কি দি আছে কাৰণ চাওক কেতিয়াবা ব্যস্ত থাকা যায় ব্যস্ত থাকাৰ ফলত কি হয় যদি অনলাইন যদি আহাৰ লগে লগে তেওঁ গম পাই যায় যে অনলাইন আহিও মোক ৰিপ্লাই কৰা নাই তেনেহলে ধৰি লৈ কাটিব পিছকে গতিকে এনেকুৱা ধৰণৰ সিচুৱেচন হয়তো আপোনাৰ নহব পাৰে কিন্তু বহুতৰে হয় গতিকে চাওক আপোনাৰ একমাত্ৰ এটা সেটিংস আছে যেটো সেটিংস আপুনি যদি কৰি লয় তেনেহলে আপুনি আপোনাৰ যেটো WhatsApp এপ্লিকেশন আছে সেই এপ্লিকেশনটোত অনলাইন নহাকৈ আপুনি WhatsAppত যিবোৰ মেসেজ আহিব সেই মেসেজবোৰ আপুনি চাব পাৰে একদম ধুনিয়া সেটিং তাৰ বাবে আপুনি আপোনাৰ যেটো প্লে ষ্টৰ আছে সেই প্লে ষ্টৰত যাব আৰু সেই প্লে ষ্টৰত যোৱাৰ পাছত WAMR বুলি আপোনালোকে সাৰ্চ কৰিব সাৰ্চ কৰি দিয়াৰ পাছত আপুনি এটা এপ্লিকেশন পাব সেই এপ্লিকেশনটো ডাউনলোড কৰি ল'ব ইনষ্টল কৰাৰ পাছত যেতিয়া আপোনালোকে সেই এপ্লিকেশনটো যিখিনি সেটিং কৰিব লগা থাকে আটাইখিনি সেটিং আপোনালোকে কৰি ল'ব হয়তো আপোনালোকে মই আশা ৰাখিছো যেহেতুকে আপোনালোকে ডিজিটেল সহায়ৰ এজন মেম্বাৰ আপোনালোকে সকলোৱে টেকনলজিৰ বিষয়ে আপোনালোকে মোৰ যেহেতুকে এইম আপোনালোকক সকলোকে টেকনলজিত এক্সপাৰ্ট কৰিম গতিকে আপোনালোকে সকলোৱে জানিব এই যিখিনি এপ্লিকেশনত যিখিনি সেটিং কৰিব লাগে এসেসিবিলিটি সেটিং বা যিখিনি এলাউ কৰিব লাগিব সেইখিনি আপোনালোকে আটাইখিনি কৰি দিব কৰাৰ পাছত যেতিয়া আপোনাক যেতিয়া WhatsAppত যেতিয়া যিকোনো এজনে যেতিয়া মেসেজ কৰিব মেসেজ কৰাৰ লগে লগে সেই এপ্লিকেশনটো আটাইখিনি মেসেজ শো কৰিব আপোনালোকে এবাৰ ইউজ কৰাৰ পাছতে আটাইখিনি গম পাই যাব তেতিয়া আপুনি যেতিয়া WhatsAppটোত যেতিয়া কোনোবাই মেসেজ কৰিব মেসেজ কৰিলে আপুনি WhatsApp ওপেন নকৰিলেও চলি যাব আপোনাৰ সেই যেটো WAMR যেটো এপ্লিকেশন হয় সেই এপ্লিকেশনটোতে আপুনি আটাইখিনি মেসেজ দেখা পাব যদি আপোনালোকৰ কিবা কনফিউজন থাকে বা টিপ কিটাৰ ভিতৰত যদি আপোনালোকৰ কোনোবা এটা টিপ যদি আপোনালোকে বুজি পোৱাত অসুবিধা হয় তেনেহলে কমেন্ট কৰি জনাই দিব আপোনালোকৰ কমেন্ট কিটা মই ৰিপ্লাই কৰিবলৈ নিশ্চয় ট্ৰাই কৰিম গতিকে চাওক বহুতে লাষ্ট কৰে কমেন্ট কৰিবলৈ আপোনালোকে লাষ্ট নকৰিব ইমান লাষ্ট কৰি লাভ নাই কাৰণ মইতো আপোনালোকৰ মোবাইলটোৰ ভিতৰতে আছো আপোনালোকৰ সন্মুখতটো নাই গতিকে আপোনালোকে লাইক কৰিব কমেন্ট কৰিব আৰু যিমান পাৰে সকলোলৈকে শেয়াৰ কৰিব আশা ৰাখিছো আপোনালোকৰ সকলোৰে এই ভিডিওটো ভাল লাগিলে অন্যটা বেলেগ ভিডিওত আকৌ আমি লগ পাম এনেদৰে জয় অসম